pasal mana kita kucing kan huru huru di sana ini. Tahu? Ia hai sini. Ini dah kiri. Oh, boria. Oh, ses. Bazar udah ban bani. Ses. নমস্কার বন্ধুসকল পুনৰটা নতুন ভিডিও পৰা স্বাগতম জনাইছো মোৰ চেনেল দীপ দিদি ব্লগ সলো তো মানে কি কো আমাৰ কালি ৰাতিৰ পৰা একদম নেৰা নেপৰা কৈ বৰখন আনি আছে এই মাত্ৰ জাস্ট নাও অলপমান বৰখন না কমিছে আৰু পুৱাৰ ইটাও পুৰা একদম বৰখন আনি আছে আৰু এটা মই সুতত যাব লাগা আছিল কিন্তু সুতটো হৈ গেল কেনসেল মানে কেনসেল হৈছে আপোনাৰ বৰখনৰ কাৰণে কেনসেল হৈছে তো একবাৰ পুতাৰ ফল পৰা হবল কমেন্টত পুৰা নাটক কিতে আছে নাটক কিতে আছে দিছে কৈ দিম বল আপোনালোক নাটক কিতে কিতে আছে বলকচোন বলক বলক এবালু নিদানন্দ আৰু সক গেটখনৰ কাম ইটাও কৰা নাই মানে বৰখন আনিছে না কামবিলাক পাউছে আছে pura, eh itu uti বাৰেই পহৰা ধান্দা এতে ভিতৰত কাম কৰি আছে গেটৰ কাম গেটৰ মানে তাতে এগলা লুগাবো এতে পুৰা ভিতৰত চলি আছে বৰখনৰ কাৰণে এতে সাইনাৰ তলত লুগে লৈছে পুৰা আৰু গাড়ী ফাঁসি গেলে ভাইয়ে গাড়ী ফাঁসি গেল ধত চালা ও গাড়ী ফাঁসি গেল দে আৰ সক যাও বা দাউৰা ভিডিঅটো মোৰ এখনি জাগাতে ভাইৰেল হৈছিল মানে এ তাৰ পৰা এ নাটকৰ যে এইখান আছে গেটখান তাৰ পৰা ইফালে দাউৰিছিলোঁ এখনিত ঘূৰি আছিলোঁ এতে আৰু ইফালে আছে আমাৰ লটাৰী খেলা আৰু ইফালে চাওক এটা চেলফি জোন বানাইছি এই এটা যে পানী যে ওপৰক লৈ আহি থাকে পানী ওপৰক লৈ আহিব না আহিব না পুৰা আহিব পানী ওপৰক লৈ দিব অ পানী ওপৰত মূৰ্তি দিব নেকি এতে কিহৰ মূৰ্তি কিহৰ পাইছা দে তো গম পাইছা না মূৰ্তি দিব বুলি দিব দিব এতে মূৰ্তি দিব পুৰা পানী দিব আৰু এতে সবাত পুৰা মানুহে মানুহ হ'ব পুৰা একদম পূজাৰ দিনা একদম মানুহ চব চেলফি উঠাই একে আহিব চব মানুহ মাখা হয় না হয় না কালি পূজা আইলা দি আইলি হ'ল বুলি আৰু সক এই হেঙুলৰ এটো দেখছ না তারিখটো 10 11 আৰু 12 তারিখে আছে হেঙুলখান আৰু হেঙুলখান কোন হবে এই বিদ্যাবনৰ ক্ৰিয়াবন্ধাৰ ফিলতে না এই বিদ্যাবনতে জিলাপিত হেই যি হৈছে তাতে হব হেঙুলখান এই এখন দেখছ না সূৰ্য মই তারিখটো কৈ দিছো তাতে ভালকে পষ্টকে আহা নাই কিমান আছে তারিখ আছে আপোনাৰ 12 13 14 সূৰ্য আৰু সূৰ্যটো হৈছে কালজিৰা পৰা নিউ ফিল্ডত না সূৰ্যটো হব নিউ ফিল্ডত আৰু এখন আছে চন্দন দাক নাচয় কি একদম চন্দন দাই পুৰা একদম চাইছে আৰু এইখন আছে ৰাষ্ট্ৰীয়লক থিয়েটাৰ আৰু ৰাষ্ট্ৰীয়লক থিয়েটাৰৰ তারিখ কতে ও তো এটু এ 13 14 15 আৰু এখন হব এ দত্ত দোকানৰ আগে দি গ্ৰীন ফিল্ড না অ গ্ৰীন ফিল্ডত অ গ্ৰীন ফিল্ড না অ দে আহন পূজা সভা আইছি পুরা ভৰিয়া আকে মা আৰু সা সর্বজনীন শ্রী শ্রী লক্ষ্মী মন্দিৰৰ এই পন খেল উপহার পন খেল পুরা একদম সুইফট আছে এখন সুইফট খান আ ভাই মই পালি ওয়েগনারো আছে এলডো আছে আৰু এ অ ই রিক্সা আছে এ মোৰ লগত বিশাল আছে বিশাল কি খবর তুমি তো এতে আছো পুরা একদম এই কি বলি কয় রে মানে ই রে কি বলি কয় তুমি এতো কাম তো টিকট কাউন্টার টিকট কাউন্টার করিছ না তুমি কেনে টিকট বেশি আছে পূজার আয়োজন কেনে তুমি তো দেখা পাইছ পুরা আর পুরা কাজাল রাখে দিয়ে পুরা একদম না কেনে তোমার ফিল কেনে ওরো মোরো গলি কি বল বান বানি জুয়া দারো বাজারো হ্যাঁ ভালো লাগাইছি না বাপাও বান মানে আরো ইফালে সক থিয়েটারর মানু আই গিছে আছে না হেঙ্গুল থিয়েটার আল টিকট কাট পাই পারে সিজন কাটছ না সিজন হই গিছে এতে রাতি লখত তো কাটছ লো সবরে কাটছ সব সাবি মানে সব সাবি মানে আর বড় কাটছ না নাটক টিকট বে নাটকর মানু আই গিছে পুরো একদম আৰু ইফালে দোকানৰ গাটা খান্দি আছে ইফালে তো জিলাপি কালি দেখাইছোঁ জিলাপি জিলাপি এইটো লাইনত পুৰা জিলাপিয়ে পুৰা একদম খাবা আহিলে পুৰা পানী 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 চব হে পানীয়ে জিলাপিৰ ৰাস্তাটো পানী হৈ গৈছে আ ভাই বান বানীয়ে হ'ল আৰু নৰা হেৰি কিংকে দেবি পানীয়ে বানিছোঁ কৌশিক অ' লালেন বঢ়িয়া অ' বিল্ডিং হ'ব নেকি বিল্ডিং হ'ব দে আৰ এইফালে পুৰা পানীয়ে বানিয়ে বানবানী হৈ গেলে পুৰা একদম হেঙুলখানটো কৈছোঁ 10 একৰ 12 তাৰিখে আছে আৰু 8 তাৰিখৰ পৰা কাম পুৰা ষ্টাৰ্ট একদম এলা আহোঁ মাৰ্ক কৰি লৈছোঁ না এগলা
Nano he. Odu kelat tu arna. Oh tar pora rosidi mark kore loisi pura ekdom stage. Stage kan hole sudhar. Stage kan hole stage or kam complete motamoti. Etok ekhon ise mo dance school khanar ete pura ekdom hengulo rahung mane sob thake aro. Hei ar class bondo ari gudin ar te ar lokhi uja mane ar mor ar class bondo ari. Aro sok etu ise mor classroom tu aro ete ase hengulor manu natokor pura ekdom. Ete rati pura ase. Moe o moe khaisi na? Moe khai na? Muri di lisa na bendas boria oh pani humoi si na tak ada dua pani jiki ya sana ki eh gelap pani humoi si burak dom eh ada tu futana pani pura dogri deh ar jiwon jindabad aro guys akan sok ki odbut sai gelai ki beli goya akan sai gelok eh stan stan kore si ki beli goya BMX oh BMX BMX aro kaya banoi si na kaya de banoi si pasal mana ki koti kan kuru kuri di sana ki tahu ya hai sini wah hai rok oh roki saya kan balak sih lah ah bayi apa soalnya sama lagi pokok lah kayak video panggol deh bunda kor terah ada kau kundur gak sih oh break nih ভাবছিলো গেটখান হবো গেটখান দেখাম কিন্তু কি হবো গেটর কাম ইতাক লগে করাই নাই মানে করিছে দেখা হয়েছে ভিডিওর আপনাদের কিন্তু সম্পূর্ণ হওয়া নাই ভাবছিলো গেটর থাম্বনেল দিম গেটর ফটো আর ভিডিও অল্প দেখে দিম আর গেটখান কিন্তু সেটা নহল আর উপায় নেই তথাপিও মই যদি ভিডিওত নেদলিও মানে ফটো যদি মারবা বারো মানে থাম্বনেলত গেটর ফটোটোয়ে দিম কিন্তু তো দিম আর তো আর এই ভিডিওতে এতে খতম করো মানে এনে আর নল এনে খাসি গুসা এ বরষুণের বতর কত যাও কি করে ভাবিব নাছিল সব ভিডিওতে এনে দিল আর নরবেলা দেখ আর দেখ পাবি দাদা কলকাতা বোম্বাই।